শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত ডেকালৈ স্বাগতম জনাইছোঁ। আপোনালোকে মোৰ ইয়াৰ আগৰ ভিডিঅ'বিলাকত বৰ সুন্দৰকৈ সহযোগিতা কৰিছে, তাৰ বাবে আপোনালোকক মোৰ প্ৰথমতে ধন্যবাদ জনাইছোঁ আৰু লগতে আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো সঁহাৰি জনাব আৰু আপোনালোকে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব। আৰু আপোনালোকে যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেতিয়াহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰিব আৰু অল নটিফিকেশ্যন কৰি থৈ দিব। শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল, সমগ্ৰ শিক্ষা অসমৰ তৰফৰ পৰা অসম মেথছ এণ্ড ছায়েন্স অলিম্পিয়াড 2021 অনুষ্ঠিত কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰি এই অনুষ্ঠানটো পাতিবৰ কাৰণে নেশ্যনেল টেষ্টিং এজেঞ্চিক কি কৰা হৈছে, দায়িত্ব অৰ্পণ কৰা হৈছে। এতিয়া এছাম মেথছ এণ্ড ছায়েন্স অলিম্পিয়াড 2021 এই বস্তুটোনো কি, প্ৰথমতে সেইটো আমি জানো আহক। ইয়াৰ জৰিয়তে কি কৰিবলৈ বিচৰা হৈছে, প্ৰত্যেকখন চৰকাৰী আৰু প্ৰভিন্সিয়েলাইজ বিদ্যালয়বিলাকৰ ভিতৰত ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে যিমানবিলাক ছাত্ৰ ছাত্ৰীহে পঢ়ি আছে তেওঁলোকৰ মাজত এটি ছায়েন্স আৰু মেথছৰ লগত সংগতি ৰাখি পৰীক্ষা পাতিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আৰু মই প্ৰথমতে কৈছোঁ যে কি এই পৰীক্ষাটো কাক পাতিবৰ কাৰণে দায়িত্ব দিয়া হৈছে, নেশ্যনেল টেষ্টিং এজেঞ্চি অৰ্থাৎ NTA-ক এই পৰীক্ষাটো পাতিবৰ কাৰণে দায়িত্ব দিয়া হৈছে। আৰু পৰীক্ষাটো পাতাৰ তাৰিখ হৈছে 21 মাৰ্চ 2021 দেওবাৰ, অৰ্থাৎ 2021 চনৰ মাৰ্চ মাহৰ 21 তাৰিখে কি কৰা হ'ব, এই পৰীক্ষাটো পাতা হ'ব। আৰু এই পৰীক্ষাটোৰ সময় হৈছে 3 ঘণ্টা, অৰ্থাৎ এই পৰীক্ষাটো 3 ঘণ্টীয়া হ'ব আৰু পৰীক্ষাটো দুবেলা হ'ব। প্ৰথম ৰাতিপুৱাৰ বেলা হ'ব ৰাতিপুৱা 8:30 পৰা 11:30লৈকে আৰু সেই সময়ত পৰীক্ষা দিব 6, 7, 8 আৰু 9। তাৰপিছত ভাটিবেলা পৰীক্ষা হ'ব 1:30 বজাৰ পৰা 4:30লৈকে, সেই সময়ত পৰীক্ষা দিব 10, 11 আৰু 12 এই তিনিটা শ্ৰেণীয়ে। এতিয়া এই পৰীক্ষাটো কেনেকুৱা ধৰণৰ হ'ব, এই পৰীক্ষাটো লিখিত পৰীক্ষা নহয়, এই পৰীক্ষাটো কি হ'ব, OMR বেছ হ'ব, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলে OMRত কি কৰিব লাগিব, তেওঁলোকৰ প্ৰশ্নবিলাকৰ উত্তৰ কৰিব লাগিব। এতিয়া আৰু মাল্টিপল চইচ কুৱেশ্যন থাকিব, এটা প্ৰশ্নৰ পৰিৱৰ্তে 4টা কুৱেশ্যন থাকিব, ছাত্ৰ ছাত্ৰীসকলে তাৰ মাজৰ পৰা এটা প্ৰশ্নৰ উত্তৰ দিব লাগিব, শুদ্ধ উত্তৰটো দিব লাগিব। এতিয়া ছাত্ৰ ছাত্ৰীসকলে যদি এছামিছ লেংগুৱেজ দিব ইচ্ছা কৰে এছামিছত দিব পাৰিব, বড়োত দিব ইচ্ছা কৰিলে বড়োত দিব পাৰিব, বেংগলী মিডিয়ামত দিব ইচ্ছা কৰিলে বেংগলী মিডিয়ামত দিব পাৰিব আৰু ইংলিছ মিডিয়ামতো যদি দিব ইচ্ছা কৰে ইংলিছ মিডিয়ামতো এই পৰীক্ষাটো দিবৰ কাৰণে পাৰিব। আৰু এতিয়া ইলিজিবিলিটি ক্ৰাইটেৰিয়া বুলি ক'লে কোনসকল ছাত্ৰ ছাত্ৰীয়ে এই পৰীক্ষাটো দিব পাৰিব, এই পৰীক্ষাটো বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী ষষ্ঠ শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে চৰকাৰী বা প্ৰভিন্সিয়েলাইজ বিদ্যালয়বিলাকত পঢ়ি আছে, সেই ছাত্ৰ ছাত্ৰীসকলে এই পৰীক্ষাটোত অংশগ্ৰহণ কৰিব পাৰিব। ইয়াত কোনো প্ৰাইভেট স্কুলত পঢ়ি থকা ছাত্ৰ ছাত্ৰীয়ে কি কৰিব নোৱাৰিব, অংশগ্ৰহণ কৰিব নোৱাৰিব। এতিয়া ইয়াৰ যিহেতু পৰীক্ষাটো অনলাইন হ'ব, আমি ইয়াৰ বাবে ফৰ্ম ফিলআপো কি কৰিব লাগিব, অনলাইন কৰিব লাগিব। আৰু অনলাইন ফৰ্ম ফিলআপ অন্তিম তাৰিখ হৈছে 3 মাৰ্চ। কিন্তু আমাৰ অসমৰ কাৰণে এই তাৰিখটো বঢ়াই দি কি কৰা হৈছে, কিছুদিন বঢ়াই দিয়া হৈছে আৰু বঢ়াই দি কি কৰা হৈছে 10 মাৰ্চ কৰা হৈছে। আপোনালোকক মই সেই নটিফিকেশ্যনখন এতিয়া দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। ছাৰ বাইদেউসকল আহকচোন আমি সেই বঢ়াই দিয়া যিখন নটিফিকেশ্যনখন এবাৰ চাওঁ। এইটো হৈছে এই নেশ্যনেল টেষ্টিং এজেঞ্চিৰ পেজ, যিটো ৱেবছাইটটো খুলিলে ইয়াতে আপোনালোকে পোৱা যাব। আৰু ৱেবছাইটটোৰ তলত ইয়াতে চাওক, এক্সটেনশ্যন অফ লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ফৰ দি এছাম অলিম্পিয়াড 2021 এক্সামিনেশ্যন, এইটো কি হৈছে, বঢ়াই দিয়া হৈছে। এতিয়া সেই বঢ়াই দিয়াৰ যিখন নটিছখন মই আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিম। এইখন হৈছে সেই পাব্লিক নটিছখন। এই নটিছখন পাব্লিছ হৈছিল 28 জুন 2021 তাৰিখে। ইয়াতে কি কৰা হৈছে চাওক আপোনালোকে, লাষ্ট ডেট অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন বঢ়াই কি কৰা হৈছে 10/3/2021 কৰা হৈছে। আগতে কি আছিল 3/3/2021 আছিল, কিন্তু সেইটো বঢ়াই 10/3/2021 কৰা হৈছে। আৰু যদি কাৰোবাৰ কিবা কাৰেকশ্যন থাকে কাৰেকশ্যনৰ কাৰণে কি কৰা হৈছে,
সেই তাৰিখ 10/3/2021 পৰা 13/3/2021 কৰা হৈছে গতিকে এই ছাৰ বাইদেউসকল আপোনালোকৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলক অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাবৰ কাৰণে আৰম্ভ কৰক ছাৰ বাইদেউসকল এইটো হৈছে আপোনালোকে অনলাইন কৰিবৰ কাৰণে প্ৰয়োজনীয় ৱেবছাইট এই ৱেবছাইটটোৰ জৰিয়তে আপোনালোকে কি কৰিব লাগিব ইয়াতে অনলাইন কৰিব লাগিব এতিয়া অনলাইন কৰাৰ ক্ষেত্ৰত তাৰ আগতে এটা কথা কৈ দিওঁ প্ৰশ্ন 120 নম্বৰৰ হ'ব আৰু 160টা কোৱেশ্যন থাকিব গতিকে এই কথাখিনি আপোনালোকে মন কৰিব 60টা কোৱেশ্যন থাকিব 120 নম্বৰ আৰু 3 ঘণ্টা সময়ৰ এক্সাম হ'ব এই কথাখিনি যেতিয়া আপোনালোকে এই ৱেবছাইটটো ক্লিক কৰি সোমাই যোৱাৰ লগে লগে এইখিনি কথা এবাৰ আপোনালোকক দেখুৱাই দিব তাতে আপোনালোকে চাব পাৰিব আৰু এইখিনি চোৱাৰ পিছত ক্ৰমান্বয়ে তলৰ ফালে এই গোটেইখিনি কথা তাৰমানে ইয়াতে এবাৰ ডিটেইলছ দিয়া আছে তাৰ পিছত যিমানে আপোনালোকে তলৰ ফালে গৈ থাকিব লাষ্ট ডেটটো গম পাব বা এই কথাখিনি গম পাব আৰু এই গোটেইখিনি আপোনালোকে এবাৰ পঢ়ি ল'ব পাৰিব আৰু এই গোটেইখিনি বস্তু পঢ়ি লোৱাৰ পিছত বা গোটেইখিনি তথ্য আপোনালোকে এবাৰ পঢ়ি লোৱাৰ পিছত আপোনালোকে কি গম পাব তলত ৰেজিষ্টাৰ আৰু লগইন এই দুটা বটন পাব একেবাৰে তলত গ'লেহে এই দুটা বটন পাব মানে তললৈকে গৈ থকাৰ পিছত এই চাওক আপোনালোকে ৰেজিষ্টাৰ আৰু লগইন এই বটন দুটা পাইছে আপোনালোকে প্ৰথমতে কি কৰিব লাগিব ৰেজিষ্টাৰ বটনটোত ক্লিক কৰিব লাগিব যেতিয়া আপোনালোকে ৰেজিষ্টাৰ বটনটোত ক্লিক কৰিব ৰেজিষ্টাৰ বটনটোত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত এখন নতুন পেজ খোল খাই যাব এই এনেকুৱা ধৰণৰ এখন পেজ খোল খাব ইয়াতে কি দেখা যাব ৰেজিষ্ট্ৰেশ্যন ফৰ্ম বুলি পাব আপোনালোকে এতিয়া ৰেজিষ্ট্ৰেশ্যন ফৰ্মত কি কৰিব লাগিব ইয়াতে প্ৰথমতে আপোনালোকৰ নামটো অৰ্থাৎ সেই ছাত্ৰ বা ছাত্ৰীজনৰ নামটো দিব লাগিব যিজন ছাত্ৰ বা ছাত্ৰী ক্লাছ 6 পৰা 12 ভিতৰত পঢ়ে এতিয়া আপোনালোকে ইয়াতে মই এটা নাম দি আপোনালোকক এই কথাখিনি বুজাই দিবৰ কাৰণে চেষ্টা কৰিম অৰ্থাৎ আমি ৰেজিষ্ট্ৰেশ্যন প্ৰচেছটো এবাৰ দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম ইয়াতে ধৰা হ'ল মই এজন ছাত্ৰীৰ নাম দিছোঁ কুইন ডেকা কুইন ডেকা দিলোঁ ইয়াতে জেণ্ডাৰ চিলেক্ট কৰিলোঁ ফিমেল হয় আৰু ইয়াতে ডেট অফ বাৰ্থটো দি ল'লোঁ আপোনালোকে ডেট অফ বাৰ্থটো ইয়াতে ভৰাই ল'ব নিজে আপোনালোকৰ ছাত্ৰ বা ছাত্ৰীজনৰ ডেট অফ বাৰ্থটো কি হয় সেই কথাখিনি ইয়াতে ধুনীয়া কৰি এবাৰ ভৰাই ল'ব আপোনালোকে ভৰাই লোৱাৰ পিছত এই ডেট অফ বাৰ্থৰখিনি চিলেক্ট কৰাৰ পিছত আপোনালোকে তলৰ ছেটিং বটনটোত ক্লিক কৰি দিব লাগিব ছেটিং বটনটোত ক্লিক কৰাৰ লগে লগে ডেট অফ বাৰ্থটো ছেট হৈ যাব আৰু ডেট অফ বাৰ্থটো ছেট হোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব তলত গৈ মোবাইল নম্বৰ এটা দিব লাগিব ভেলিড মোবাইল নম্বৰ যেটো মোবাইল নম্বৰত আপোনাৰ এটা OTP আহিব গতিকে ইয়াতে আপুনি এটা মোবাইল নম্বৰ দিয়ক আৰু মোবাইল নম্বৰটো দিয়াৰ পিছত তলত কি দিব লাগিব ইমেইল নম্বৰটো দিব লাগিব মোবাইল নম্বৰটো মই ইয়াতে ভৰাই দিছোঁ এতিয়া মোবাইল নম্বৰটো এই মই সেই ছাত্ৰীজনৰ যেটো মোবাইল নম্বৰ সেইনুকুৱা এটা মোবাইল নম্বৰ দিব যেটো মোবাইল নম্বৰত ইন ফিউচাৰ আকৌ কি কৰিব পৰা যায় যোগাযোগ কৰিব পৰা যায় মই ইয়াতে এটা মোৰ সেই ছাত্ৰীজনৰ মোবাইল নম্বৰটো ভৰাই দিছোঁ লগতে ইমেইল আইডিটো দিছোঁ ইমেইল আইডিটো মই মোৰ নিজৰ ইমেইল আইডিটো দিছোঁ কাৰণ যেহেতু সেই ছাত্ৰীজনৰ ইমেইল আইডি নাই গতিকে মই মোৰ নিজৰ ইমেইল আইডিটোকে ইয়াতে বৰ্তমানৰ কাৰণে দি দিছোঁ এতিয়া এই ইমেইল আইডিটো দিয়াৰ পিছত আপোনাৰ তলত কি আছে তলত সাবমিট বটন আছে আৰু সাবমিট বটনত আপোনালোকে কি কৰিব লাগিব ক্লিক কৰিব লাগিব ইমেইল আইডিটো টাইপ কৰা হোৱাৰ পিছত আপোনালোকে তললৈকে সাবমিট নহয় কন্টিনিউ বটন আছে কন্টিনিউ বটনৰ পৰা টাইপ ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এনেকুৱা এখন স্ক্ৰীন আহিব তাৰপিছত ওকে কৰি দিব আৰু দিয়াৰ পিছত আপোনালোকে লগইন ফৰ্মখন পাব এতিয়া আপোনালোকৰ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটো হৈ গ'ল এতিয়া আপোনালোকে কি কৰিব লাগিব লগইন কৰিব লাগিব লগইন কৰিবৰ কাৰণে আপোনালোকে যেটো মোবাইল নম্বৰ দিছিল সেই মোবাইল নম্বৰটো দিব লাগিব মই এবাৰ ইমেইল আইডিৰে ট্ৰাই কৰি চাইছিলোঁ কিন্তু ইমেইল আইডিৰে ট্ৰাই কৰি চোৱাৰ পিছত মোক মানে ভেলিড নেদেখুৱালে ইনভেলিড দেখুৱালে বা তেনেকুৱা ধৰণৰ প্ৰব্লেম দেখুৱালে গতিকে ইমেইল আইডিৰে কথাখিনি নহয় আপোনালোকে ইয়াতে কি কৰিব লাগিব মোবাইল নম্বৰ এটা দিব লাগিব মোবাইল নম্বৰত অথেন্টিকেশ্যন ফেইল দেখুৱালে গতিকে মই কি কৰিম ইমেইল আইডিটো কেনসেল কৰি পুনৰ এটা মই কি কৰিম মোৰ সেই প্ৰথম যেটো মোবাইল নম্বৰ দিছিলোঁ মোবাইল নম্বৰটো ইয়াতে দিবৰ কাৰণে চেষ্টা কৰিম এতিয়া মই মোবাইল নম্বৰটো ইয়াতে এন্ট্ৰি কৰি দিছোঁ আৰু মোবাইল নম্বৰটো এন্ট্ৰি কৰি দিয়াৰ পিছত যেতিয়া গেট OTP বুলি কম তলত OTP এটা ঘৰ আহিব আৰু আপোনাৰ মোবাইললৈকে এটা OTP আহিব আপুনি এই OTPটো কি কৰিব লাগিব লগে লগে আহি যায় এই OTPটো ইয়াতে ভৰাই দিব লাগিব আৰু ভৰাই ইয়াতে লগইন কৰি যেতিয়া দিয়াৰ লগে লগে আপোনাৰ মোবাইলত এই লগইন পেজটো খোল খাব অৰ্থাৎ লগইন কৰিবৰ কাৰণে কি লাগে মোবাইল নম্বৰ এটা লাগে আৰু OTP এটা লাগে প্ৰত্যেকবাৰে সেই প্ৰচেছটো OTPটো প্ৰত্যেকবাৰ লগইন কৰিব খুজিলে আপোনাৰ মোবাইলত এটা OTP যাব এতিয়া চাওক কুইন ডেকা ফিমেল ডেট অফ বাৰ্থ মোবাইল নম্বৰ ইমেইল এড্ৰেছ এই গোটেইখিনি আহি গৈছে তাৰ পিছত যিখিনি কৰিব লগা আছে সেইখিনি ফিল আপ কৰিম এতিয়া মই কেটেগৰীটো যেটো OBC হয় OBC দিছোঁ
এই ডিজেবিলিটি হয় নেকি আছে নেকি ইয়েছ নো কৈছে মই ইয়েছ নো দিলোঁ নহয় তাৰপিছত ইয়াতে কি দিব লাগিব ফাদাৰ নেমটো দিব লাগিব আপোনাৰ ইয়াতে ফাদাৰ নেমটো ভৰাই দিয়ক ফাদাৰ নেমটো শুদ্ধকৈ ভৰাব কাৰণ ইন ফিউচাৰ কিবা যদি চাৰ্টিফিকেট কেতিয়াবা আহে ফাদাৰ নেমৰ ক্ষেত্ৰত বা এইবিলাক নাম ভুল হ'লে অসুবিধা হ'ব পাৰে তাৰ পিছত মাদাৰ নামটো দিয়ক মাকৰ নামটো ইয়াতে দিলে দিয়াৰ পিছত আপুনি দিব লাগিব ছাত্ৰ বা ছাত্ৰীজনে মাদাৰ নামটো দিয়াৰ পিছত আপুনি কি কৰিব লাগিব কোনখন এই প্ৰেজেন্ট এড্ৰেছটো দিব লাগিব অৰ্থাৎ ছাত্ৰ বা ছাত্ৰীজনৰ ঘৰৰ এড্ৰেছটো দিব লাগিব ইয়াতে ঘৰৰ এড্ৰেছটো দি দিয়ক মই এটা ঘৰৰ এড্ৰেছ ইয়াতে দি দিছোঁ ঘৰৰ এড্ৰেছটো দিয়াৰ পিছত ইফালে কি দিব লাগিব সেই ঘৰখন য'ত অৱস্থিত তাৰ পিন কোডটো দিব লাগিব ইয়াতে মই এতিয়া চাওক আপোনালোকৰ ইয়াতে পিন কোডটো ভৰাই দিছোঁ মই এই পিন কোডটো ইয়াতে দি দিম আপোনালোকে শুদ্ধ পিন কোড দিব তাৰ পিছত আইডেন্টিটি প্ৰুফ এটা দিব লাগে আইডেন্টিটি প্ৰুফৰ ক্ষেত্ৰত ভালে কেইটা হয় স্কুল আইডি পান কাৰ্ড পাছপোৰ্ট আধাৰ কাৰ্ড ৰেচন কাৰ্ড যিকোনো হ'লে হ'ব কিন্তু বাকী কেইটা যিহেতু ছাত্ৰ বা ছাত্ৰীজনৰ নাথাকে মই স্কুল আইডি সিলেক্ট কৰিছোঁ আৰু ইয়াতে স্কুল আইডিটো অৰ্থাৎ 45 স্কুল আইডিটো মই ইয়াতে ভৰাই দিছোঁ স্কুল আইডিটো ভৰাই দিয়াৰ পিছত স্কুল হোৱাৰ ষ্টাৰ্টিং য'ত ষ্টাডি কৰি আছে পঢ়ি আছে তাৰ সেই স্কুলখনৰ নামটো দিব লাগিব মই ইয়াতে নলখামৰা হাই স্কুল মানে স্কুলখনৰ নাম মই নামটো দি দিলোঁ আৰু ইফালে কি দিব লাগিব ফুল এড্ৰেছ দিব লাগিব নলখামৰা হাই স্কুল য'ত অৱস্থিত তাৰে মই ফুল এড্ৰেছটো মই ইয়াতে কি কৰিছোঁ দি দিছোঁ তাৰপিছত নলখামৰা হাই স্কুলৰ যি পিন কোড হয় বা তাৰমানে স্কুলখনৰ যিটো পিন কোড হয় পিন কোডটো দিব লাগিব মই ইয়াতে পিন কোডটো ভৰাই দিছোঁ আৰু ভৰাই দিয়াৰ পিছত ইয়াতে কোন ক্লাছৰ আছে সেই ক্লাছটো আহি যাব যদি অটোমেটিক 6ৰ পৰা আহিব যেটো ছাত্ৰীজনী 6তে পঢ়া গতিকে মই আৰু বেলেগ কৰা নাই তাৰ পিছত আপুনি এক্সামিনেশ্যন চেণ্টাৰ সিলেক্ট কৰিব লাগিব ইয়া এক্সামিনেশ্যন চেণ্টাৰ 4টা সিলেক্ট কৰিব লাগিব এটা তলত গৈ থাকিলে আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰ কিটা পাই যাব গতিকে মই হেনেকৈ প্ৰথমতে এটা দুটা কৰি এনেকৈ 4টা এক্সামিনেশ্যন চেণ্টাৰ সিলেক্ট কৰিছোঁ আপুনি আপোনাৰ স্কুলৰ বা ছাত্ৰ বা ছাত্ৰীজনৰ ঘৰৰ ওচৰৰ এক্সামিনেশ্যন চেণ্টাৰ যিটো হয় সেইটো সিলেক্ট কৰিব কাৰণ পৰীক্ষা দিবৰ কাৰণে যেহেতু চেণ্টাৰলৈকে যাব লাগিব আৰু ওএমআৰ বেছ পৰীক্ষা হ'ব গতিকে সুবিধা হোৱা কৰি আপুনি এটা চেণ্টাৰ সিলেক্ট কৰক মই 3টা সিলেক্ট কৰিলোঁ আৰু এটা চেণ্টাৰ সিলেক্ট কৰিম এই চেণ্টাৰটো সিলেক্ট কৰাৰ পিছত তলত আৰু এটা অপচন আছে 3টা সিলেক্ট কৰা হ'ল এতিয়ালৈকে এটা 4 নম্বৰটো সিলেক্ট কৰিম 4 নম্বৰটো মই যেটো ওদালগুৰি জিলাৰ 3টাই আছে গতিকে মইটো দৰং জিলাৰ পৰা সিলেক্ট কৰিম দৰং জিলা কলাগাঁও সিলেক্ট কৰিছোঁ তাৰ পিছত ল্যাঙ্গুৱেজ দিব লাগিব ইয়াতে ল্যাঙ্গুৱেজ আপুনি কোন ল্যাঙ্গুৱেজত দিব বিচাৰে সেইটো দিব লাগিব মই আসামিজ সিলেক্ট কৰিছোঁ যেটো আসামিজ তাৰ পিছত এই ঘৰটোত ক্লিক কৰি দিব আই হেয়াৰবাই ডিক্লেয়াৰ যেটো ডিক্লাৰেচন আছে ডিক্লাৰেচনত ক্লিক কৰাৰ পিছত সাবমিট বটমত ক্লিক কৰিব লাগিব এতিয়া আপোনালোকে সাবমিট বটমত ক্লিক কৰক ক্লিক কৰাৰ পিছত সেভ সাকসেসফুলি আছে ওকে কৰি দিয়ক এতিয়া সাক স্টেপ 1 আপোনালোকৰ কমপ্লিট হ'ল এতিয়া আপুনি স্টেপ 2 লৈকে আহিব লাগিব স্টেপ 2 ত কি কৰিব লাগিব ফটো আৰু ছাত্ৰ বা ছাত্ৰীজনৰ সিগনেচাৰ আপডেট কৰিব লাগিব এই ছটা শিক্ষাগুৰুসকল এই প্ৰচেছটো মই আপোনালোকক দেখুৱাই দিয়া নাই কাৰণ এই ৰিকুৱাৰ্ড ডিজাইন দিব গৈ থাকিলে যথেষ্ট মানে দীঘল হৈ গৈ থাকে ভিডিওটো গতিকে আপোনালোকে ছাত্ৰ বা ছাত্ৰীজনৰ এই ফটো আৰু ইয়াতে সিগনেচাৰ দিব কিন্তু ফটোৰ ক্ষেত্ৰত 10 KB ৰ পৰা 200 KB ৰ ভিতৰত হ'ব লাগিব আৰু সিগনেচাৰৰ ক্ষেত্ৰত 4 KB ৰ পৰা 30 KB মানে কি হ'ব নোৱাৰিব বেছি হ'ব নোৱাৰিব ছটা শিক্ষাগুৰুসকল স্টেপ 3টা আছে আপুনি প্ৰথম স্টেপ কমপ্লিট কৰিলে দ্বিতীয় স্টেপটো কমপ্লিট হৈ যোৱা বুলি ধৰিছো ফটোখিনি হতে থাৰ্ড স্টেপত আপুনি প্ৰিন্টৰ ক্ষেত্ৰত কিবা এডিট কৰিব লগা আছে সেইখিনি চাব পাৰিব তাৰ পিছত আপোনালোকৰ ফাইনেল সাবমিশন হৈ যাব ছটা সাৰ্ভেটো সকল এতিয়াও যদি আপোনালোকৰ ইয়াক লৈ কিছুমান সুবিধা বা অসুবিধা বা প্ৰশ্ন উদয় হয় তেতিয়াহলে ওপৰৰ এই যেটো নম্বৰ আছে এই নম্বৰটোত কল কৰি আপোনালোকে সেই কথাখিনি সুধি ল'ব পাৰিব নম্বৰটো হৈছে 0120689520 এই নম্বৰটোত ফোন কৰি কথাখিনি সুধিব পাৰিব আৰু লগতে তলত এটা ইমেইল দিয়া আছে এই ইমেইলত ইমেইল কৰিও আপোনালোকে কিবা যদি জানিব লগা কথা আছে জানিব পাৰিব গতিকে ছটা সাৰ্ভেটো সকল আজিলৈকে ইমানতে ভিডিওটো সামৰিছো আশা কৰো আপোনালোকে এই ভিডিওটো যথেষ্ট উপকৃত হৈছে আৰু লগতে যথেষ্ট নাজানা কথা জানিবৰ কাৰণে সক্ষম হৈছে লগতে এই যদি মই এটা কথা কিন্তু ক্লিয়াৰ নহয় যে কিমানজন ছাত্ৰ ছাত্ৰী এপ্লাই কৰিব পাৰিব স্কুলখনৰ গোটেই ছাত্ৰ ছাত্ৰী এপ্লাই কৰিব লাগে নে কম সংখ্যক ছাত্ৰ ছাত্ৰী এপ্লাই কৰিব লাগে এই কথাটো মই ক্লিয়াৰ নহয় গতিকে এই কথাটো কিন্তু আপোনালোকে এই ব্লক অফিচত গৈ বা ডিস্ট্ৰিক্টত গৈ জানিব লাগিব গতিকে আজিলৈ ভিডিওটো ইমানে ধন্যবাদ